কোলাত পঞ্চল্লিছদিনীয়া নৱজাতক আৰু চকুত চকুলো বিছনাত অসুস্থ মাতৃ পুত্ৰ আহিব বুলি পদূলিলৈ বাট চাই ৰৈ আছে পিতৃ মৰিয়নিত এজন সামৰিক বাহিনীৰ জোৱানৰ নিখোজক লৈ ব্যাপক চাঞ্চল্য পঁচিছ মেত উত্তৰ প্ৰদেশৰ কৰ্মস্থলীলৈ যোৰহাটৰ পৰা বিমানযোগে ৰাওনা হৈছিল জোৱানজন বিমানবন্দৰৰ পৰাই সন্ধান নাই জোৱান বিনন্দ বৰাৰ ৰাজপুত ৰেজিমেণ্টত কৰ্মৰত আছিল বিনন্দ বৰা দহ এপ্ৰিলত ছুটীলৈ ঘৰলৈ আহিছিল সেনা জোৱানজন জোৱানজনেই ঘৰতেই এৰি থৈ গৈছে মোবাইল ফোন আৰু আইকাৰ পৰিয়ালৰ লোকে আৰক্ষীক জনাইছে যদিও নিৰুদ্দিষ্ট সেনা জোৱানজনৰ কোনো সম্ভেদ লাভ নকৰাক চিন্তিত হৈ পৰিছে জোৱানজনৰ পৰিয়াল আৰু পত্নী লগতে পিতৃ সুনেন্দ্ৰ বৰাই পুত্ৰ বিনন্দ বৰাক অসুস্থ মাতৃ আৰু পঞ্চল্লিশ দিনীয়া কেঁচুৱাটীৰ মুখলৈ চাই য'তেই আছে ঘৰলৈ ঘূৰি আহিবলৈ আহ্বান জনায় ল'ৰাটোৰ নাম বিনন্দ বৰা তেওঁ ইণ্ডিয়ান আৰ্মীৰ ৰাজপুত ৰেজিমেণ্টৰ মিউজিক ভাগত ইউ পিৰ ফাটেগড়ত কাম কৰি আছিল তেওঁ যোৱা এপ্ৰিল মাহৰ দহ তাৰিখে ঘৰলৈ ছুটীত আহিছিল আৰু ঘৰত থাকি তেওঁ এই ছাব্বিছ মে' দিনা তেওঁ কামলৈ যাওঁ বুলি যোৰহাট এয়াৰপৰ্টলৈ গৈছিল আৰু যোৱাৰ পিছত মমায়েকৰ পুতেক তিনিজনে তেওঁক থৈ আহিবলৈ গৈছিল মমায়েকৰ পুতেকহঁতে প্ৰথম গেটতে ৰাখি তেওঁ গুচি আহে আৰু তেওঁৰ লগত মই পিছত এয়াৰপৰ্টত উঠিলে নাই যোগাযোগ কৰোঁতে ফোনটো ফোন কৰোঁতে ফোনটো পিছত গাড়ীৰ টুল বক্সতে মই তেওঁক ফোনটো পাওঁ আৰু আই কাৰ্ডখন পিছ পিছদিনা বাকচত পোৱা হয় আৰু তেওঁ আজি পৰ্যন্ত কৰ্মস্থলীত গৈ পোৱাগৈ নাই আৰু মই আহ্বান জনাইছোঁ যে তেওঁ য'তে আছে অতি সোনকালে ঘৰলৈ আহক কাৰণ এটি তেওঁৰ সৰু পঞ্চল্লিছদিনীয়া সন্তান আছে মাকো অসুখীয়া তেওঁ নিজে দেখিছে তেওঁৱে চিকিৎসা কৰি এই প্ৰেছাৰ আৰু চুগাৰৰ চিকিৎসা কৰি মেলি ডক্টৰ একো কোৱা নাই তেওঁ মাত্ৰ মাকক আগতে কৈছিল হেনো যে মোৰ চাকৰি কৰিবলৈ মন নাই মাক দেউতাই বলৰে পঠাই সেইকাৰণে মই চাকৰি কৰিবলৈ নাযাওঁ কিন্তু মাকে কয় যে তই যা আৰু ময়ো তাক বুজাও যে চাকৰিটো কৰ তোৰ ভৱিষ্যতটো কাৰণে চাকৰি কৰিব লাগে কাৰণ কি কৰি চলিবি সেয়েহে মই তাক আহ্বান জনাইছো সি যতে আছে অতি সোনকালে ঘৰলৈ ঘূৰি আহক মই শুনমণি ঘৰত শুনমণি বুলি মাতো আৰু মই কণ বুলি কওঁ তাক এনে গাঁৱত অঞ্চলত তাক শুনমনি বুলিয়ে সকলোৱে জানে